বিজনেস আয়াত বিষয়ার নির্বাচনত সজাগ্রস্ত হয়েছে মহিলা বিষয়া। বিজনেস নির্বাচনী বিষয়া অভিষেক জৈনের বিরুদ্ধে মহিলা বিষয়ার গুরুতর অভিযোগ। আই এস বিষয়াজনের মানসিক নির্যাতন সহিব নারী মহিলা বিষয়ায় বিচারিলে দশ দিনের ছুটি। মৃত্যুরে হার মানিলে মহানগরীর বড়া গাঁওয়ার বঞ্জিত দাসে। পুয়া দশ বজাত জি এম সি এইচত মৃত্যু দুর্বৃত্তর আক্রমণের বলি হওয়া বঞ্জিত দাস বুধবারে নিজা ঘর উদ্ধার হয়েছিল পিতৃ কন্যার রক্তাক্ত দেহ। বঞ্জিত দাসর ককায়েক চালক আর আন দুজন লোকর গাঁত করে সোধা পোছা আরক্ষীর। মধ্যপ্রদেশের গুণাত অগ্নিদগ্ধ হয়ে মৃত্যু ১৩ জন যাত্রী। ডাম্পারের সঙ্গে মুখোমুখি সংঘর্ষ যাত্রীবাহী বাসর। সংঘর্ষের পিছতে যাত্রীবাহী বাসর অগ্নিকাণ্ডের সূত্রপাত। সংকটজনক অবস্থাত ১৭ জনক উদ্ধার করে চিকিৎসালয়ত ভর্তি। এ পি এস সি কেলেঙ্কারি পুনের আন এগারী বিষয়ালয় জাননি। ডিমা হাসার নিলম্বিত এ এস পি অনিয়নজ্যোতি দাসক সমন এস আই টির ৫ জানুয়ারীত সি আই ডির কার্যালয়ত হাজির হওয়ার নির্দেশ। নম্বর জালিয়াতিরে এ পি এস সিত চাকরি লওয়ার অভিযোগ। ডিব্রুগড় পুনের বিজেপি পালি নেতার গুন্ডাগিরি। মারপিটত লিপ্ত হয়ে পুনের বিতর্কত সুদামা পান্ডে। ঘরের সমীপতে দম্পতিক আক্রমণ করেছে সুদামাই। সামাজিক মাধ্যমত ভাইরাল সুদামা পান্ডের মারপিটর দৃশ্য। আজি কংগ্রেসের ১৩৭ সাংসদ প্রতিষ্ঠা দিবস। নলবাৰী রাজ্যিক ভবনত দিনজোড়া কার্যসূচীরে কেন্দ্রীয় প্রতিষ্ঠা দিবসের কার্যসূচী। বিরোধী দলপতি দেবব্রত শইকীয়াকে ধরে কংগ্রেসের শীর্ষ নেতৃত্বর অংশগ্রহণ। নমস্কার, গাঁও চহর জেলার খবর স্টুডিওত মই অস্মিতা। দীপাঙ্কর গগৈর মৃত্যুক লৈ পুনৰ যোৰহাট আৰক্ষী অধীক্ষক আৰু তিতাবৰৰ ভারপ্রাপ্ত বিষয়ার বিরুদ্ধে জাঙুৰ খাই উঠিছে দীপাঙ্করৰ জ্যেষ্ঠ ভগ্নী। তিতাবৰ অ'চি যোৰহাট এছপিৰ কথাৰ কোনো ধৰণৰ মিল নাই বুলি তেওঁ অভিযোগ আনিছে। দোষী হলেহে গ্রেপ্তার কৰিম বুলি কৈছিল তিতাবৰ অ'চিয়ে। যোৰহাটৰ এছপিয়ে কৈছে আলফা স্বাধীনৰ সৈতে জড়িত বুলি। যদি মাৰণাস্ত্ৰ ব্যৱসায় কৰিছিল তেন্তে গ্রেপ্তাৰ কিয় নকৰিলে? আৰক্ষীয়ে দিয়া প্ৰেছক্ৰিপচনতো বেলেগ বেলেগ নাম আছে। এখনত দীপাঙ্কর গগৈ, আনখনত আছে দীপাঙ্কর দাস। মুখ্যমন্ত্রীর হস্তক্ষেপ বিচাৰিছে এজেওয়াইসিপিয়ে। দীপাঙ্কর গগৈর যে আত্মহত্যার ঘটনা, সেই আত্মহত্যার ঘটনাক লৈ এতিয়া পুনের আরক্ষী যোৰহাট আরক্ষী অধীক্ষক আর তিতাবৰৰ ভারপ্রাপ্ত বিষয়ার বিরুদ্ধে এতিয়া দীপাঙ্করের জ্যেষ্ঠ ভগ্নী এতিয়া জাঙুর খাই উঠিছে। তিতাবৰৰ অ'চি যোৰহাট এছপির কথার কোনো ধরনের মিল নাই দুয়ের কথার মাজত। দোষী হলেহে গ্রেপ্তার করিম বলে কৈছিল তিতাবৰৰ অ'চিয়ে। কিন্তু যোৰহাট এছপিয়ে কি ধরনের তথ্যর ভিত্তিত আলফা স্বাধীনের সঙ্গে জড়িত থাকার অভিযোগ আনিলে দীপাঙ্কর গগৈর বিরুদ্ধে? যদি মারণাস্ত্র ব্যবসায় করেছিল তেন্তে পূর্বতে কিয় গ্রেপ্তার নকরিলে? আরক্ষী দিয়া যখন প্রেসক্রিপশন তাতো বেলেগ বেলেগ নাম লিখা আছে বলে অভিযোগ আনিছে। এখনত আছে দীপাঙ্কর গগৈ, আনখনত আছে দীপাঙ্কর দাস। আর সমগ্র ঘটনাত এতিয়া মুখ্যমন্ত্রীর হস্তক্ষেপ বিচাৰিছে পরিয়ালের লোকে, লগতে এজিওয়াইসিপিও। টকা কেনেকৈ তার একাউণ্টলৈ আহিব? যি নেকি সি ৫০ টকা ১০০ টকা বায়েক হাতক খোজে, তার একাউণ্টলৈ কেনেকৈ ইমান টকা আহিব? আৰু এটা কথা উল্লেখনীয় যে তিতাবৰ অ'চি আৰু এছপিৰ মাজত কথা মিল নাই। কালি আমি যেতিয়া তাত থানাত উপস্থিত হওঁ তেতিয়া অ'চিক মই দীপাঙ্কৰ বায়েক হিচাপে কৈছোঁ, যদি দীপাঙ্কৰ ভুল কৰিছিলে তেতিয়া আপোনালোকে এৰেষ্ট নকৰিলে কেলে? তেতিয়া তেওঁ কৈছে যে দোষী হ'লেহে এৰেষ্ট কৰিম, হেঁকা বুলি কৈছে। তার পিছতে পাইছো এসপি এটা চ্যানেলৰ জৰিয়তে তেওঁ কৈছে যে এবোৰ হেৰি আলফাৰ লগত জড়িত আছে, তাৰপৰা কিবা ব্যৱসায় কৰিছে বুলি কৈছে মৰাণস্থ। যদি আছিলে ব্যৱসায় কৰিছিলে তেতিয়াহ'লেতো তেতিয়া প্ৰমাণিত হৈছিলে, তেওঁক এৰেষ্ট কৰিব লাগিছিলে। এইটো সম্পূৰ্ণ কথাটো মিল নাই তেওঁলোকৰ ইয়াত, মানে তেওঁলোকৰ ভুল আছে, দুইজনৰ গাতে ভুল আছে আৰু সম্পূৰ্ণ কিবা এটা তেওঁলোকে কৰিছে। তেওঁলোকে দিয়া প্ৰেছক্ৰিপচনৰ মিল নাই। এটাত আছে এখনত আছে দীপাঙ্কৰ দাস, এখনত আছে দীপাঙ্কৰ গগৈ। সম্পূৰ্ণ তেওঁলোকে সেইটো কিবা এটা ফেক কৰি তেওঁলোকে কাগজ বনাইছে আৰু কৈছে এইটো কোনো ইঞ্জুৰি নাই বোলে, তাৰ গাত একো স্পট নাই, দেখিছে নাই মোক কৈছে। যদি স্পট নাই তেতিয়াহ'লে মলমকেইটা ক'ৰ পৰা আহিলে আমি সেইটো সুধিছোঁ, মলমকেইটা কেলৈ দিছিলে তেতিয়াহ'লে? গোটেই তাৰ গাত স্পট আছে, তেওঁলোকে কৈছে একো তাৰ স্পট নাই, এইখন কাগজত লিখা আছে দেখিছে নাই সেইষা বুলি কৈছে। আৰু সম্পূৰ্ণ এইটো কিবা এটা নহয় কিবা এটা কৰিছে, মুঠতে দীপাঙ্কৰ গগৈ, দীপাঙ্কৰ দাস দুখন কাগজত তেওঁলোকে লিখি দিছে। চাওক, সঁচাকৈ এটা দুখ লগা বিষয়, যিটো বিষয়ত এজন অসমীয়া তেজাল যুৱক ইতিমধ্যে আমাৰ মাজৰ পৰা হেৰাই যাব লগা হৈছে। গতিকে এই কথাটো আমি খুব সহজভাৱে ল'ব পৰা নাই।
গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিতাবৰ আঞ্চলিক সমিতিয়ে আমি আহ্বান জনাব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীক যে তেখেতে এই ক্ষেত্ৰত যি দীপাংকৰ গগৈৰ লগত যি এটা অমানৱীয় ঘটনা সংঘটিত হ'ল, এই দীপাংকৰ গগৈৰ ক্ষেত্ৰত কিন্তু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পোনপটীয়াকৈ তেখেতে হস্তক্ষেপ তেখেতৰ পৰা বিচাৰিছোঁ। আৰু যি আপোনাৰ দীপাংকৰ গগৈৰ মোবাইল দুটা জব্দ কৰি ৰাখিছে, তেওঁ যদি জব্দ কৰা মোবাইলকেইটাত যদি তেওঁ কিবা মানে তেওঁ যদি অপৰাধী হয় তেন্তে অপৰাধী হিচাপে তেখেতক স্বীকৃতি দিয়ক, কিন্তু যদি অপৰাধী নহয় তেন্তে তেখেতৰ যে মোবাইলখিনি ঘৰ মোবাইল দুটা ঘৰৰ মানুহক গতাই দিব লাগে। আৰু যোৱাকালি আমাৰ এছ পি মহোদয়ে এতিয়া সংবাদমেলত কৈছে যে তেখেতৰ ঘৰৰ যি ৰেচন কাৰ্ডখন ঘূৰাই দিয়া হ'ব বুলি কোৱা হৈছে, তেখেতে ইয়াত তিতাবৰ থানাৰ লগত মানে কথা পাতি ঘূৰাই দিয়া হ'ব বুলি কৈছে। কিন্তু আজি পৰ্যন্ত তিতাবৰ থানাই নিশ্চয় তেখেতসকলক লগ ধৰা নাই বুলি গম পাইছোঁ যে ৰেচন কাৰ্ডখনৰ বিষয়ে। গতিকে আমি বিচাৰোঁ যে তেখেতৰ এটা এক নিৰপেক্ষ তদন্ত হওক, আমি এইটোৱে বিচাৰিছোঁ, অন্য কাৰণে নহয়। যদি দোষী হয় দোষী আছে, যদি দোষী নহয় তেন্তে নিৰপেক্ষ তদন্ত হওক। আৰু এই অমানৱীয় ঘটনাটোৰ লগত কাণ্ডৰ লগত যিসকল জড়িত হৈ আছে তেখেতসকলক কিন্তু কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ আমি আহ্বান জনাইছোঁ। আৰু সমগ্ৰ ঘটনাৰ পিছতে যোৰহাট আৰু সেই কাম কাজক লৈ উত্থাপন হৈছে বহু প্ৰশ্নৰ। চাৰিদিন ধৰি কি জেৰা চলাইছিল দীপাংকৰ গগৈ? দীপাংকৰ বিৰুদ্ধে যদি তথ্য পাইছিল তেন্তে আৰক্ষীয়ে দীপাংকৰক কিয় গ্ৰেপ্তাৰ কৰা নাছিল? চাৰিদিন জেৰা চলাই কি কৰিছে যোৰহাটৰ এছ পি মোহনলাল মীনাই? আলফা ধৰিব নোৱাৰি নিৰীহৰ ওপৰত বৰমতা দেখুৱাই নেকি মোহনলাল মীনাই? 90ৰ দশকলৈ উভতি গ'ল নেকি ৰাজ্যৰ আইন শৃংখলা? বিস্ফোৰণৰ তিনিটা শব্দতে থৰকাচুটি হেৰুৱালে নেকি যোৰহাটৰ এছ পিয়ে? প্ৰথমে জুমন বৰা, তাৰপিছত দীপাংকৰ, অসমৰ যুৱকক লৈ ল'ৰা ধেমালি কিয় খেলিছে যোৰহাটৰ এছ পিয়ে? নাক লুকুৱাবলৈ ঠাই বিচাৰি নাপাই নিৰীহ অত্যাচাৰ চলাইছে নেকি এছ পি মোহনলাল মীনাই? এতিয়া এইসমূহ প্ৰশ্ন উত্থাপন হৈছে। অসমৰ যুৱকক লৈ ল'ৰা ধেমালি কিয় খেলিছে যোৰহাটৰ আৰক্ষী অধীক্ষকে? নাম লুকুৱা ঠাই বিচাৰি নাক লুকুৱা ঠাই বিচাৰি নাপায় এতিয়া নিৰীহক অত্যাচাৰ চলাইছে নেকি মোহনলাল মীনাই? তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। যদি দীপাংকৰ বিৰুদ্ধে প্ৰশ্ন বা প্ৰমাণ পাইছিলে তেতিয়াহ'লে দীপাংকৰ কিয় গ্ৰেপ্তাৰ হোৱা নাছিলে বুলিও প্ৰশ্ন উত্থাপন কৰিছে দীপাংকৰ গগৈৰ ভগ্নীয়ে। আৰু এই মুহূৰ্তত আনমোল যাদৱ আছে পোনপটীয়া সম্প্ৰচাৰত। আনমোল যাদৱ, ইতিমধ্যেই দীপাংকৰ ভগ্নী, জ্যেষ্ঠ ভগ্নী আৰু ইতিমধ্যেই পৰিয়ালৰ লোকে পুনৰ কিছু প্ৰশ্ন উত্থাপন কৰিছে যে পূৰ্বতেই যদি অভিযোগ আছিল আৰু আৰক্ষীৰ যিখন পত্ৰ, দুখনত দীপাংকৰ গগৈ, এখনত দীপাংকৰ দাস লিখা আছে আৰু আৰক্ষী অধীক্ষক আৰু লগতে যোৰহাটৰ তিতাবৰ আৰক্ষীৰ কোনো কথাৰ মিল পোৱা নাই তেওঁলোকে, গতিকে কি কি প্ৰভেদ পাইছে আৰু কি কি তেওঁলোকৰ দাবী আছে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয় ৰশ্মিতা, সৰ্বত্ৰে এটাই প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, যদি দীপাংকৰ গগৈ প্ৰকৃততে আলফাৰ লগত জড়িত তেওঁক কিয় গ্ৰেপ্তাৰ নকৰিলে, তেওঁক কিয় সোধপোছৰ বাবে মাতি অত্যাচাৰ চলাই অৱশেষত তেওঁ আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। সৰ্বত্ৰে তেওঁৰ ভগ্নীয়ে এটা প্ৰশ্ন উত্থাপন কৰিছে, মই পোনে পোনে ভগ্নীগৰাকী আছে তেওঁলোকৰ লম প্ৰতিক্ৰিয়া ল'ম। আজি এটা কথা উল্লেখ কৰি থওঁ, আজি সকলো দল সংগঠনৰ লগতে সমূহ গাঁওবাসীয়ে এক প্ৰতিবাদী সভা আয়োজন কৰিছে আৰু তাৰ পিছতে তেওঁলোকে মুখ্যমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিব। মোৰ ভগ্নীগৰাকী আছে পোনে পোনে এটা আপোনাক প্ৰশ্ন কৰি আপুনি উত্থাপন কৰিছে, যদি দীপাংকৰ গগৈ জড়িত আছিলে আলফাৰ লগত তেওঁ কিয় গ্ৰেপ্তাৰ নকৰিলে, কি এনেদৰে অত্যাচাৰ চলিলে এইটো প্ৰশ্ন উত্থাপন কৰিছিলে, কি ক'ব এই মুহূৰ্তত? হয়, সেইটো কালি যেতিয়া আমি থানাত আমাৰ মহিলাৰ সৈতে যাওঁ তেতিয়া মই অচিক কৈছোঁ যে যদি দীপাংকৰ গগৈ মোৰ ভাইটি যদি দোষী আছিলে তেতিয়াহ'লে আপোনালোকে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ নকৰিলে কেলৈ? তেতিয়া তেওঁ কৈছে যে সি দোষী তেওঁ নহয় কাৰণে আমি তেওঁক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলোঁ সেই কথা কৈছে। তাৰ পাছতে খন্তেক পাছতে যোৰহাটৰ এছ পিৰ এটা চেনেলৰ জৰিয়তে আমি দেখিছোঁ যে তেওঁ কৈছে যে দীপাংকৰ গগৈ বিভিন্ন হেৰিয়া মৰাণস্ত্ৰৰ ব্যৱসায় কৰিছে, তাৰপৰা আলফাৰ লগত জড়িত, সম্পূৰ্ণ যোৰহাটৰ কেছটোৰ লগত তেওঁ জড়িত আছে বুলি কৈছে। যদি সেইটো কথা খন্তেক পিছতে ওলাইছে তেতিয়াহ'লে তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ পূৰা প্ৰুফ পাইছিলে, তেতিয়াহ'লে নকৰিলে কেলৈ? আৰু তেওঁৰ অ' চি আৰু তিতাবৰ অ' চি আৰু যোৰহাটৰ এছ পিৰ লগত কথা সম্পূৰ্ণ কিয় অমিল? বিভিন্ন দল সংগঠন আছে, কৃষক মুক্তি সম্পাদকগৰাকী আছে, তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'ম। সৰ্বত্ৰে এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, যদি দীপাংকৰ গগৈ কিবা ইনভলভমেণ্ট আছিলে তেওঁক গ্ৰেপ্তাৰ নকৰিলে কেলৈ, আইনী ব্যৱস্থা গ্ৰহণ নকৰিলে কেলৈ, প্ৰতিদিনে উঠাই নিয়ে আৰু নিশা হ'লে 4:00-3:00 এৰি দিয়ে, সৰ্বত্ৰে এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, কি ক'ব? আমি প্ৰথমৰ পৰা কৈ আহিছোঁ আৰু পৰিয়ালৰ ফালৰ পৰা যিখন এজাহাৰ দিছে তাত পোনপটীয়াকৈ এছ পি মোহনলাল মীনা তেখেতক অভিযুক্ত কৰা হৈছে। এতিয়া আমাৰ মূল প্ৰশ্নটো হৈছে যে পৰহি দিনাখন ডি জি পি ডাঙৰীয়াই তদন্ত ঘোষণা কৰিছে,
তদন্ত যিয়ে নহওক লাগিলে সেই তদন্তত আমি সন্তুষ্টি প্ৰকাশ কৰা নাই। পুলিচৰ বিৰুদ্ধে পুলিচে তদন্ত সেইটোত কেতিয়াও আমাৰ আস্থা নাই। গতিকে তথাপিও যোৱাকালি মুখ্যমন্ত্ৰীয়েও পুনৰ ঘোষণা কৰিছে যে অতিৰিক্ত মুখ্য সচিব পৰ্যায়ৰ তদন্ত হ'ব। গতিকে আমাৰ এছ পি গৰাকীলৈ প্ৰশ্ন যে তদন্ত চলি থকা অৱস্থাত অভিযুক্ত এগৰাকীয়ে আত্মপক্ষ সমৰ্থনত কিয় প্ৰেছ মিট দিব পাৰিলে, সেইকাৰণে আচলতে এই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়া ডি জি পি ডাঙৰীয়া তেখেতক পোনচাতে গ্ৰেপ্তাৰ কৰিব লাগে। কাৰণ অভিযুক্ত তেওঁ এইটো নহয় যে কোনোবা লোকেল থানা এখনত এটা ঘটনা ঘটিছে আৰু তেওঁ তাৰ বিৱৰণী দিছে, তেওঁ পোনপটীয়াকৈ অভিযুক্ত। দীপাংকৰৰ মূৰত বন্দুক থৈ যোৰহাটৰ 14 ডিচেম্বৰ ঘটনাৰ লগত তই জড়িত আছিল বুলি ক, নহ'লে তোক এনকাউণ্টাৰ কৰিম বুলি কৈছিলে, সেইবিলাক কথা দীপাংকৰৰ বায়েকে ৰিমলি শইকীয়াই কালি এজাহাৰত পোনপটীয়াকৈ লিখিছে। তাৰপিছত অভিযুক্ত এছ পি গৰাকীয়ে কিয় আত্মপক্ষ সমৰ্থনত আবুল তাবুল কথা কৈ আছে? দীপাংকৰ গাত কোনো ধৰণৰ দাগ নাই, তাৰপিছতো মলম দি পঠিওৱা হৈছিল, তদন্তক বিপথে নিবৰ কাৰণে তেওঁ ইণ্টাৰফেয়াৰ কৰিছে। হয় হয়, এটা কথা স্পষ্ট হৈছে যে ভগ্নী দীপাংকৰ কোনো যদি দাগে নাছিলে, যদি একো তেওঁৰ অত্যাচাৰে কৰা নাছিল, কিয় মলম দিয়া হ'লে? মলম আছিল, আমাৰ লগত ফটো আছে, আমি ইতিমধ্যে আপোনালোকক দিছোঁ। তেওঁ পিছফালটোত সম্পূৰ্ণ বুট জোতাৰে গছকা ফটো, আগফালে বুট জোতাৰে গছকা ফটো, আৰু সদায় লেঙেৰাই লেঙেৰাই আহে, প্ৰেছক্ৰিপশ্যন আছে, প্ৰতি 5 দিন নিছে, 5টা মলম দিছে। এই কথা বতৰাবিলাক আমি কালিৰ পৰাই কৈ আছোঁ, আমি মলমো আপোনালোকক দেখুৱাইছোঁ, কথা কৈ আছোঁ। আৰু কোৱা হৈছে যে আৰক্ষী থানা থকা চি চি টিভি ফুটেজ পৰীক্ষা কৰা হ'ব, মেডিকেল ৰিপৰ্ট চোৱা হ'ব, এইসমূহত তেওঁ আশ্বস্ত হৈছেনে এ জি ৱাই চি পি বা তেওঁলোকৰ পৰিয়ালবৰ্গ? হয়, চি চি কেমেৰা পৰীক্ষা কৰা হ'ব, তন্ন তন্নকৈ চোৱা হ'ব, আৰু এইবিলাক গোটেই কথাটো কি হৈছে আচলতে আপোনালোকে যে তদন্ত হ'ব তাৰ প্ৰতি কি কি ক'ব? নাই, প্ৰথম কথা, পুলিচৰ তদন্ত আমি নামানো, পৰিয়ালেও নামানে। জিতমল দলে ডাঙৰীয়াই তদন্ত কৰিব, তেওঁ আই জি পি, আই জি পি এছ পিৰ বিৰুদ্ধে তদন্ত কৰিব, মোৰ ককাইদেউৱে মোৰ বিৰুদ্ধে কৰা বিচাৰৰ নিচিনা এইটো কেতিয়াও হ'ব নোৱাৰে। গতিকে অতিৰিক্ত মুখ্য সচিব পৰ্যায়ে তদন্ত দিছে, আমি আশা প্ৰকাশ কৰিছোঁ তাত ভাল হ'ব। কিন্তু আমাৰ দাবী যে এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ জৰিয়তে তদন্ত হ'ব লাগে, যেনেকৈ জয়ন্ত বৰাৰ ক্ষেত্ৰত এটা ললিত গগৈ ডাঙৰীয়াই তদন্ত কৰিছিল আৰু তদন্তৰ তেওঁ পৃষ্ঠাই পৃষ্ঠাই লিখিছিল কেনেকৈ আৰ্মীয়ে তেওঁক আক্ৰমণ কৰিছিল, কেনেকৈ মাৰধৰ কৰিছিল। গতিকে আমি বিচাৰোঁ এগৰাকী নিৰপেক্ষ মানুহ, মুখ্যমন্ত্ৰীয়ে ভাল পোৱা, পুলিচৰ লগত জড়িত, চৰকাৰৰ কথামতে উঠা বহা কৰা, পুলিচৰ লগত দীঘলীয়া সম্পৰ্ক থকা মানুহৰ দ্বাৰা নহ'ব, এগৰাকী নিৰপেক্ষ মানুহৰ দ্বাৰা তদন্ত হওক। কাৰণ এইটো দীপাংকৰ গগৈৰ ক্ষেত্ৰত নহয়, এইটো এটা উদাহৰণ হ'ব লাগিব যাতে অসমীয়া যুৱকক কোনোবা অনা অসমীয় অফিচাৰে এনেকৈ সন্দেহৰ ভিত্তিত মাৰপিট কৰি আত্মহত্যাৰ কাৰণে বাধ্য কৰাবলৈ জনাইছো। আৰু সকলোৱে এতিয়া নিৰপেক্ষ তদন্ত বিচাৰিছে, এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা এই সমগ্ৰ ঘটনাৰ তদন্ত হোৱাটো বিচাৰিছে স্থানীয় দল সংগঠন আৰু দীপাংকৰ গগৈৰ পৰিয়ালে। আৰু এনেদৰে এখন এজাহাৰ দাখিল কৰা হৈছে এছ পিৰ বিৰুদ্ধে, যোৰহাট এছ পিৰ বিৰুদ্ধে। তাৰপিছতে তেওঁ নিজৰ আত্মপক্ষ সমৰ্থন কৰি যিখন সংবাদ মেল দিছে সেয়া কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে বুলি পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে। ইফালে যোৰহাট আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে দীপাংকৰক শাৰীৰিক মানসিক অত্যাচাৰৰ অভিযোগ তুলি কঠোৰ শাস্তিৰ দাবী জনাইছে দীপাংকৰৰ পৰিয়ালে। এজাহাৰত অভিযোগ কৰা মতে আৰক্ষী অধীক্ষক মোহনলাল মীনাই দীপাংকৰৰ মূৰত পিষ্টল টোৱাই আলফা স্বাধীনৰ সৈতে জড়িত থকাৰ কথা স্বীকাৰ কৰিবলৈ বাধ্য কৰাইছে। যোৰহাট আৰক্ষী অধীক্ষকক চাকৰিৰ পৰা বৰখাস্তৰ দাবী কৰিছে দীপাংকৰৰ বায়েকে। তিতাবৰ থানাৰ তদন্তকাৰী বিষয়াৰ বিৰুদ্ধে অভিযোগ আনিছে দীপাংকৰৰ পৰিয়ালে। তিতাবৰ থানাত যোৰহাট আৰক্ষীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। আমাৰ এটাই কথা যে দীপাংকৰ গগৈ কথাটো সম্পূৰ্ণ সুকীয়া, আৰু দীপাংকৰ গগৈ এতিয়া অনলাইনত সকলো উপলব্ধ, তেওঁ কেনেকৈ চাকৰি কৰিব বিচাৰিছিল, কেনেকৈ নুমলীগড় শোধনাগাৰত তেওঁ চাকৰিৰ কাৰণে আবেদন কৰিছিল, আটাইবিলাক কথা আছে আৰু গাঁৱৰ সকলো মানুহে জানে। আৰু তেওঁ এগৰাকী বহুদিনতে, মই আকৌ কৈছোঁ, 17-18 বছৰ যৌৱনৰ উন্মাদনা সময়খিনিত কোনোবাই ফুচলাই লৈ যাব পাৰে, এইটো বেলেগ কথা। আৰু তেনেকৈ আত্মসমৰ্পণ কৰা মানুহ আজি বিধায়ক, মন্ত্ৰী, এম পি হৈ আছে, সকলোৱে আমি জানো, ডাঙৰ ডাঙৰ মানুহ হৈ আছে। কিন্তু তেওঁ দুখীয়া কাৰণে, এটা ভুলৰ কাৰণে বাৰে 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 ক'ৰবাত ঘটনা এটা ঘটিলে তেওঁক শাস্তি, ক'ৰবাত ঘটনা এটা ঘটিলে শাস্তি, নোহোৱা কথা এটা হোৱালে তেওঁলোকে, তেওঁলোকে নোহোৱা কথা এটা হোৱাবলৈ গৈ দীপাংকৰ নিচিনা ল'ৰাটোক হত্যা কৰি পেলালে। গতিকে এইটো কোনে মাৰিছিলে তেওঁলোক চিনাক্ত হ'ব লাগিব, যি পৰ্যায়ৰ তদন্তই চিনাক্ত কৰিবলৈ এইটো হ'বই লাগিব। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। গভৰ্ণমেণ্ট
যোৰহাটৰ হাবুঙীয়া গাঁৱত সংঘটিত হৈছে অমানৱীয় হৃদয় বিদাৰক ঘটনা। অনিতা পেগু শইকীয়া নামৰ 32 বছৰীয়া মহিলা প্ৰেছাৰ ষ্ট্ৰোক হৈ মৃত্যুৰ পিছত মৃতদেহ সৎকাৰ কৰিবলৈ নাহিল কোনো গাঁওবাসী। 3 ঘণ্টা ঘৰৰ চোতালতে মৃতদেহ পেলাই কান্দি কাটি সকলোকে আহ্বান জনোৱাৰ পিছতো নাহিল কোনো লোক। অৱশেষত ঘৰৰ মানুহে সৎকাৰ কৰিলে মৃতদেহ। যিজন যুৱকৰ পত্নীৰ মৃত্যু হ'ল তেওঁ নামঘৰৰ কাম কাজলৈ নাযায় বুলি খেলৰ লোকে সৎকাৰ কৰিবলৈ নাহিল, কিন্তু পৰিয়ালটোৰ মুৰব্বী হিচাপে মাক বোৱাৰী আৰু সৰু পুত্ৰ নামঘৰৰ কাম কাজলৈ যায় আৰু নামঘৰৰ বৰঙণি আদিও নিয়মীয়াকৈ দি আহিছে। এনে অৱস্থাত সামন্তবাদী সমাজৰ দৰে কৰা এনে কাৰ্য এতিয়া সকলোকে ভবাই তুলিছে। গৈ পেলাই মই ক'লোগৈ যে দাদা কি হৈছে, যে মোৰ ঘৰত ডেড বডি পৰি আছে, আপোনালোকে নামঘৰত সন্মুখত কি কৰিছে? বোলে আমি যাব নোৱাৰোঁ নহয় এনেকৈ। ক'লোঁ কিয়? বোলে তোমালোকৰ যিজনী ঢুকাল তাইৰ হেনো মানুহজনে নামঘৰলৈ খৰি কাটিবলৈও নাহে, মাটি চপৰা এটা তুলিবলৈও নাহে। মই বোলো আৰু কিবা নাই শুনিব, মই ক'লো তেতিয়া কিবা ডাঙৰ কিবা অপৰাধ কৰিছে নেকি? বোলে নাই কৰা। আমাৰ ঘৰৰ মানুহক আপোনালোকে এৰি থৈছে নেকি, এৰি থৈছে বুলি জনাইছিল নেকি? বোলে নাই থোৱা, এৰাও নাই মানে। তাৰপৰা চান্দা বৰঙণি আনি আছে, বোলে আনি আছোঁ। তেতিয়াহ'লে সাধাৰণ মাটি এচৰ পৰা তোলা খৰি এডাল নকটাৰ কাৰণে আপোনালোকে ইমান ডাঙৰ ডিচিশ্যন এটা কেনেকৈ ল'ব পাৰিলে? আপোনালোকে সেই ল'ৰাটোক কিবা খৰচা এটা লৈ লওক যে তই নাহ, তোৰ কাৰণে তই আমাক ইমানটো পইচা দিব লাগিব দেই, আমি হাজিৰা ধৰিব লগা হৈছে, তেনেকুৱা এটা আপোনালোকে কিবা এটা কৰিব লাগিছিলে। কিন্তু তেওঁলোকে নহয়, তেওঁলোক একদম অটল, বোলে তাক হেনো শিক্ষা এটা দিছোঁ। সি ডাইৰেক্ট কৈছে, সি এতিয়া কেনেকুৱা লাগিছে তাক, ৰাইজক লাগেনে নালাগে, কেনেকুৱা পাইছে, শিক্ষা এটা দিছোঁ তাক। আৰু এনে ঘটনা সংঘটিত হৈছে সঁচাকৈ এতিয়া আচলতে এক অমানৱীয় হৃদয় বিদাৰক ঘটনা। ইয়াৰ পিছতেই আচলতে স্থানীয় ৰাইজৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়া পৰিলক্ষিত হৈছে। সচেতন মহলৰ মাজত হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে। আমি পোনপটীয়াকৈ গৈছোঁ যোৰহাটৰ পৰা, আছে গৌতম বৰা। গৌতম, এক হৃদয় বিদাৰক ঘটনা য'ত পতিৰ মৃত্যু হ'ল কিন্তু তাৰপিছতো কোনো ধৰণৰ তেওঁ সহায় সহযোগিতা নাগ নবহাৰ বাবে গাঁওবাসী ওলাই নাহিল, কেনে ঘটনা সংঘটিত হৈছে এয়া যোৰহাটত? শুনিছোঁ ৰশ্মিতা চক, মই সেই দুৰ্ভগীয়া পৰিয়ালটোৰ বাসগৃহত বৰ্তমান উপস্থিত আছোঁ আৰু তেওঁলোকৰ পৰাই মই পুনৰ জানিবলৈ বিচাৰিম যে প্ৰকৃততে ঘটনাটো কি হৈছিলে, যে গাঁওবাসী অহা নাছিলে মৃতদেহ সৎকাৰ কৰিবৰ বাবে। যে বাইদেউ অলপ ক'ব নেকি যে কিয় আপোনালোকৰ মৃতদেহ সৎকাৰ কৰিবৰ বাবে গাঁওবাসী অহা নাছিলে? প্ৰধান কাৰণটো মই সোধোঁতেনে এটাই ক'লে, যিগৰাকী ঢুকাইছিলে তাইৰ মানুহজনে নামঘৰত সময় নিদিয়ে, কিবা কাম কৰে, খৰি কাটে, কিবা মাটি তোলে কেতিয়াবা নামঘৰত, সেই একো কামতে হেনো তেওঁ নাযায়, সেইটোৱে হেনো মেইন কাৰণ সেইটো বুলিয়ে ক'লে। কিন্তু পৰিয়ালৰ আন লোকে এই নামঘৰ সহযোগিতা আগবঢ়াই আহিছে, কোনো কাৰণত এঘৰীয়া কৰিও থোৱা নাই, একোৱেই নাই, মাত্ৰ সেই ল'ৰাজন নাযায়, সেইটো এটা তাক শিক্ষা দিলে হেনো। হয়, কিন্তু পৰিয়ালৰ যিগৰাকী আপোনালোকৰ মৃত্যু মানে মৃত্যু হৈছে, তেওঁৰ স্বামীক বাদ দি বাকী আপোনালোকৰ পৰিয়ালৰ বাকী সকলেতো নামঘৰৰ লগত জড়িত হৈ আছে? সকলো মোৰ জাজনীও গৈছে আৰু মোৰ সৰুটো দেওৰো গৈছে, নামঘৰত কিবা গাঁত খান্দিব লাগে সেয়াতো গৈছে, খৰি কাটিব লাগে তাতো গৈছে, মোৰ মা গৈছে, শাহুমা, আৰু প্ৰতিটো ক্ষেত্ৰত এতিয়া ভাগৱত পাতিছে, তালৈও চান্দা বৰঙণি দিছে, সম্পূৰ্ণভাৱে মানে ওতঃপ্ৰোতভাৱে জড়িত। মাত্ৰ এতিয়া গতিকে এইটো কেৱল দুজনমান ব্যক্তিৰ বাবে এইটো হৈছে নে আপোনালোকৰ যিখন সমাজ আছে, নামঘৰৰ সমাজ আছে, এইটো সমাজৰ সমূহীয়া সিদ্ধান্ত আছিল, আপোনালোকে কি জানিছে? সমূহীয়া মানে এনেকুৱা হ'ল, মই যেতিয়া গ'লোঁ তেতিয়া জানিব পৰা মতে মেইন মানুহজন হ'ল পুলিন গগৈ বুলি, তেখেতে সিজনক সুধিব, সিজনে সিজনক মানে তেওঁলোকৰ এটাই কথা, 7-8জনৰ মাজত পুলিনদাই যিটো ক'ব সেইটোৱে শুদ্ধ, আৰু পুলিনদা একেবাৰে অটল যে সি এটা শিক্ষাপক, সি ৰাইজ লাগেনে নালাগে আজি তাৰ কেনেকুৱা লাগিছে, মোক নিজ মুখে কোৱা সেইকেইটা শব্দ, আজি তাৰ হেনো কেনেকুৱা লাগিছে, সেইবোৰ শাস্তি পাব লাগে তেনেকুৱা ক'লে। আৰু মই তেতিয়া কৈছিলোঁ যে এইটো আপোনালোকে সিদ্ধান্তটো বেয়া টাইমত ল'লে, শাস্তিটো বেয়া টাইমত দিলে, যিহেতু মোৰ ঘৰত ডেড বডি পৰি আছে, আপোনালোকে বেলেগ ধৰণেও ল'ব পাৰিলেহেঁতেন, কেতিয়াবা আপোনালোকে কিবা কিবি এটা পাতি পেলাইও তাক মানে শাস্তি দিব পাৰিলেহেঁতেন, নহয় এইটো হেনো একেবাৰে তেওঁলোক অটল মানে, তেওঁলোক সেইকাৰণে নাহিলে। তাৰমানে যিখন এখন সমাজ থাকে, নামঘৰত যিমান বহু লোক জড়িত হৈ থাকে, এইটো সমূহীয়া সিদ্ধান্ত নহয়, দুজনমান লোকৰ সিদ্ধান্ত বুলি আপোনালোকে? মই দেখাত খুব বেছি 7জনমান মানুহ হ'ব, মতা মানুহ, সেই 7জনৰ ভিতৰতে আৰু কোনো নাই, আৰু তাত মহিলাক কোনো কাৰণত মাত মাতিবলৈ নিদিয়ে। তাত দুগৰাকীমান আহি পেলাই আমাক ক'লে, বাৰু নাম নকওঁ তেওঁলোকৰ, যে মোৰ যেতিয়া মই গৈ যেতিয়া তেওঁক সুধিছিলোঁগৈ মোৰ কথাখিনি সুধি, তেতিয়া কৈছিল যে তাই বোৱাৰীয়ে কথাখিনি ভালেই কৈছে, আমিও কিবা এটা কওঁগৈ নেকি, কিন্তু নহয় মানে মহিলাক তাত তেতিয়া মাত মাতিবলৈ নিদিয়ে, হয়তো চাগে মই প্ৰথম মহিলা গ'লো নেকি কিবা। গতিকে এতিয়া যিটো সৎকাৰ হৈ গৈছে তেওঁলোকৰ, অকলেই সৎকাৰ কৰিছে, কিন্তু পৰৱৰ্তী সময়ছোৱাত তেওঁলোকৰ যি সকাম নিকাম হ'ব বা শ্ৰাদ্ধ আদি হ'ব, সেইসমূহত এইখন সমাজে সহযোগিতা কৰিবনে তেওঁলোকক?
কিন্তু ময়ে যাওঁ ময়ে যাওঁ এই হয় হয় নিশ্চয়কৈ যে ইতিমধ্যে যিহেতু সৎকাৰ কৰা হৈ গৈছে কিন্তু বাকী যিখিনি কৰ্ম আছে আপোনালোকৰ শ্ৰাদ্ধ ইত্যাদি পাতিব লাগিব সেই ক্ষেত্ৰত গাঁওবাসী বা সেই নামঘৰৰ লগত জড়িত যিসকল যিখন সমাজ সেই সমাজলৈকো আহিব নাই এতিয়ালৈকেতো কোনো নাই অহা যিহেতু আমিতো অলৰেডি চোৱা হৈ আছোঁ ন চোৱা মানুহ আমিতো যাব নালাগে নিয়মতে আৰু এখন আমি ৰাইজ লৈ আছিলোঁ এতিয়া তেখেতসকলে আমাক জনাবহি লাগিছিল যে আমি তোমালোকক বৰ্জন কৰিছোঁ বা তোমালোকে এই কৰ্মখিনি নিজে কৰা মানে আমি সাধাৰণতে দেখিবলৈ পাওঁ যে বহু ক্ষেত্ৰত গাহৰি পালন কৰিলে কুকুৰা পালন কৰিলে মানুহ এঘৰীয়া কৰে বা বেলেগ সম্প্ৰদায়ে যদি বিবাহ সূত্ৰে যদি আনে তেতিয়াও আমি দেখোঁ যে সেই সমাজে এঘৰীয়া কৰি থৈ এবছৰ দুবছৰ এঘৰীয়া কৰি তেনেকুৱা আমি তেনেকৈ জৰিমনা আমি দেখা পাওঁ কিন্তু আপোনালোকৰ ক্ষেত্ৰততো তেনেধৰণৰ কোনো ঘটনা হোৱা নাছিলে নাছিলে যে মোৰ দেউৰগিটাই হয় ট্ৰাইবেল কাষ্টৰ ছোৱালী আনিছিল তেহেঁতে সেইধৰণে তেওঁলোকৰ নিয়ম মতে কিবা দণ্ড জৰিমনা লৈ মেলি আমাৰ নিজৰ মানে নামঘৰৰ লগততো সম্পূৰ্ণৰূপে জড়িত হৈ আছে সম্পূৰ্ণ জড়িত আমাৰ নিজৰ নীতি নিয়মত নামত তেওঁলোক বিয়া চিয়া হৈ আমাৰ সম্পূৰ্ণ সংঘৰ লগত আমাৰ তেওঁলোকৰ আমাৰ বোৱাৰীকেইজনী মানে আমাৰ যাতে লৈ ল'লে অলৰেডি সেইটো কিন্তু এটা গতিকে নামঘৰৰ যিখন কমিটি থাকে তাৰ দুজনমান বিষয় বা বিয়াৰ নিজৰ যিটো মতাদৰ্শ তেওঁলোকৰ বা যি ইতিমধ্যে মৃত্যু হৈছে তেওঁৰ স্বামীৰ সৈতে তেওঁলোকৰ কিবা মতানৈক্য আছে নেকি যাৰ বাবে তেওঁলোকে এই সুবিধাটো ল'লে নামঘৰৰ যিখন সমাজ আছে সেই সমাজখনক ব্যৱহাৰ কৰি আপুনি কৈছে যে বাৰম্বাৰ কৈছে যে শিক্ষা পাব লাগে হয়নে তেনেকুৱা ধাৰণা হৈছে নেকি কিন্তু তেনেকুৱা এতিয়া ব্যক্তিগত আক্ষেপটো তেখেতে হয়তো কিবা আছে যদি মই নাজানো ভিতৰুৱাকে তেনেকুৱা কিন্তু আমি দেখাত একোৱেই নাই আৰু তেখেত হৈছে এজন ষাঠি ঊৰ্ধৰ বয়সৰ মানুহ আৰু মোৰ দেউতাটো দেখিছে বহুত কম বয়সৰ ল'ৰা সেই মানুহজনে এই মানুহজনৰ এই ল'ৰাটোৰ লগত শত্ৰুতা কৰাৰ কোনো কথাই নাথাকে মানে হয়তো কেতিয়াবা এনেকুৱা হ'ব পাৰে কিবা কথাত কোনোবা এটা কথাত স্পষ্টকৈ যেতিয়া কোনোবা এজন মানুহে সমূহীয়া জেগাত কৈ দিয়ে সেই মানুহজনক অকণ বেয়া পায় কিছুমান মানুহে তেনেকুৱা কিবা থাকিব পাৰে মই নাজানো কিন্তু আমাৰ ঘৰত কালি এই ঘটনাটোত সেই মানে যিটো কৰিলে ৰাইজে সেইটো কৰিব নালাগিছিল নিশ্চয় নামঘৰত এনেদৰে বৰঙণি নিদিয়াৰ বাবে এনেধৰণৰ আচলতে এগৰাকী ব্যক্তিৰ চোতালত পৰি থাকিল তিনি ঘণ্টা ধৰি মৃতদেহ তাৰপিছতো কোনো ধৰণৰ সৎকাৰ সহযোগিতা আগনবঢ়ালে গাঁওবাসীয়ে আমি ধন্যবাদ জনাইছোঁ গৌতমলৈ এই মুহূৰ্তত আৰু গৌতমে জনালে যে স্থানীয় ৰাইজে কোনো ধৰণৰ পূৰ্বতে জাননী দিয়া নাছিল তেওঁলোকলৈ যে তেওঁলোকে বৰঙণি নিদিলেই এনেধৰণৰ এক কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব এটা পৰিয়াল কিন্তু পৰিয়ালৰ বাকী সকলো বৰঙণি আগবঢ়া গৈছিল কেৱল মাত্ৰ এগৰাকী ব্যক্তিৰ বাবে এনেদৰে ঘৰৰ চোতালতেই তিনি ঘণ্টা ধৰি পত্নীৰ মৃতদেহ পৰি ৰ'ল পৰৱৰ্তী সময়ত কেৱল তেওঁলোকৰ পৰিয়ালটোৱেই এই সৎকাৰৰ কাৰ্যত অংশগ্ৰহণ কৰিলে আৰু বৰ্তমানো এই পৰিয়ালটোৰ সৈতে কোনো ধৰণৰ যোগাযোগ স্থাপন কৰা নাই এই অঞ্চলৰ লোকসকলে কেৱল মাত্ৰ ছয় সাতজনৰ একক সিদ্ধান্তৰ পিছতে এনেদৰে গাঁওখনৰ পৰা বহিষ্কাৰ বা এনেধৰণে একাষৰীয়াকৈ থাকিবলগীয়া হৈছে এই পৰিয়ালটো আৰু ইয়াৰ লগতে সময় হৈছে গাঁও চহৰ জিলাৰ খবৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল বাতৰি আগবঢ়া